হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বেচনৰ পকৰি। প্ৰথমতে এয়া মই বেচন লৈ লৈছোঁ জোখমতে। ইয়াতে দি লৈছোঁ জোখমতে হালধি আৰু নিমখ, ৰেড চিলি পাউডাৰ আৰু অলপ জিৰা গুড়ি। তাৰপিছত এটা ডাঙৰ পিঁয়াজ মিহিকৈ কুটি লৈছোঁ আধা ফাল, আৰু আধা ফাল চকলকৈ কাটি লৈছোঁ দীঘলে। তাৰপিছত লোকেল ধনিয়া কুটি লৈছোঁ এমুঠি, 3টা কেঁচা জলকীয়া মিহিকৈ কাটি লৈছোঁ। এতিয়া বেচনৰ লগত শুকান গুড়ি মছলাখিনি খুব ভালদৰে মিহলাই ল'ম। মই হাতেৰে সানি লৈছোঁ। বেচনৰ পকৰি খাই সকলোৱে ভাল পায়েই। এতিয়া কাটি লোৱা পিঁয়াজখিনি ভালদৰে হাতেৰে মোহাৰি বেচনখিনিৰ লগত ভালদৰে সানি ল'ব লাগিব। এয়া মই ভালদৰে সানি লৈছোঁ। লগতে কুটি থোৱা জলকীয়া আৰু ধনিয়া পাতখিনিও একেলগে ভালদৰে সানি ল'ব লাগিব। এয়াও দি দিলোঁ। এই শুকান গুড়ি মছলাখিনিৰ লগত বেচন, জলকীয়া, কুটি লোৱা ধনিয়া, পিঁয়াজ এইখিনি অলপ ভালদৰে সানি ল'ব লাগে। খুব ভালকৈ এয়া মই সানি ল'লোঁ। তাৰপিছতে দি দিলোঁ অলপমান বেকিং পাউডাৰ, আইচক্ৰীমৰ চামুচেৰে আধা চামুচ দিলোঁ। মোৰ মছলাৰ চামুচবিলাকো সেই আইচক্ৰীমৰে চামুচ। এতিয়া বেকিং পাউডাৰখিনি ভালদৰে মিলাই ল'লোঁ। এতিয়া জোখমতে পানী দি দিলোঁ। মই যিহেতু মাজে মাজে বনাই থাকোঁ, সেইবাবে পানীৰ জোখটো মোৰ জোখত হৈ গৈছে। আপোনালোকে প্ৰথমতে কমকৈ দিব পানী, নহ'লে বেছি ঢিলা হৈ যাব। আৰু যদিহে প্ৰথমতে কম হয়, পিছত জোখমতে পানী দি ল'ব। এতিয়া অলপ সময়ৰ কাৰণে প্ৰায় আধা ঘণ্টা সময় ঢাকি ৰাখিলোঁ। আধা ঘণ্টা হৈ গ'ল। এয়া জোখটো মই দেখুৱাই দিছোঁ, যাতে অলপ ইফাল সিফাল হয় আৰু লৰাই দিলে যাতে পৰি নাযায়। এইটো খুব জোখত হৈছে। এইটো জোখতে আপোনালোকে ফেটি ল'ব। এনেকৈ ভালদৰে সানি ল'ব গোটেই মিশ্ৰণখিনি পকৰি বনাবলৈ। এতিয়া গেছৰ ফ্লেমটো অন কৰি মই ফ্ৰাইং পেন এখন বহাই দিছোঁ। আচলতে ফ্ৰাইং পেনত পকৰি বনাবলৈ ভাল। এতিয়া ফ্ৰাইং পেনখন গৰম হোৱাৰ লগে লগে মিঠাতেল দি দিলোঁ, আৰু মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে পকৰিৰ জোখটো মই এইটো জোখতে দিছোঁ। আপোনালোকে দেখিছেই। আপোনালোকেও জোখটো আপোনালোকৰ জোখত দিব। অলপ সৰু চাইজৰ হ'লে ভাল হয়, তেতিয়া পকৰিটো ভিতৰলৈকে সিজি যায়। তেলখিনি গৰম হোৱাৰ পিছত আপোনালোকে গেছৰ ফ্লেমটো কম কৰি দিব। ফ্ৰাইং পেনত পকৰি বনালে একেলগে বহুতকেইটা দিব পাৰি। সেয়েহে মই ফ্ৰাইং পেন লৈছোঁ। আপোনালোকে যদি ফ্ৰাইং পেন নাই, ঘৰত কেৰাহী আছে, কেৰাহীতেই দিব, কোনো কথা নাই। এয়া প্ৰথমতে যিখিনি ধৰে দি ল'লোঁ, আৰু এটা চাইডে হোৱাৰ পিছত আনটো চাইডে লুটিয়াই দিলোঁ। দুটা চাইড ভালদৰে সিজিব লাগিব। এয়া দেখিছেনে, এটা চাইডে কালাৰটো কিমান ধুনীয়া হৈছে, ৰঙচুৱা হৈছে। আৰু গেছৰ ফ্লেমটো যিহেতু মই কম কৰি থৈছোঁ, গতিকে খুব ভালদৰে সিজিব। এয়া কালাৰটো খুব ধুনীয়া হৈছে। আপোনালোকেও এইটো জোখতে ৰাখিব। এয়া প্ৰায় হৈয়ে গ'ল। এতিয়া এখন টিচু পেপাৰ লৈ লৈছোঁ এখন প্লেটৰ ওপৰত। এতিয়া হৈ যোৱা পকৰিকেইটা টিচু পেপাৰত উঠাই দিম, এক্সট্ৰা তেলখিনি যাতে
টিচু পেপাৰে টানি লয়। এয়া গোটেইকেইটা পকৰি মই নমাই ল'লোঁ। এতিয়া বাকী থকা তেলখিনিত বাকী ৰৈ যোৱা বেচনৰ পেষ্টটো এটা এটাকৈ দি দিলোঁ। এয়া আগৰ দৰেই ভাজিম। এয়া গোটেইখিনি দিয়া হৈ গ'ল। এইখিনিও এতিয়া সিজি আছে ভালদৰে। গেছৰ ফ্লেমটো ল' কৰি থৈছোঁ। আপোনালোকেও এনেকৈয়ে বনাই খাব। মোৰ ভিডিঅ'টো যদিহে চাই ভাল পায় প্লিজ লাইক এটা কৰি দিব আৰু লগতে নিউ ভিউৱাৰ্ছসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া লৰাই দিছোঁ, এতিয়া লৰাই আছোঁ ভালদৰে। এয়া পিছৰকেইটা মই অলপ সৰু সৰুকৈ দিছোঁ। এয়া প্ৰায় হৈছে আৰু। এতিয়া ঠাণ্ডা দিনত লোকেল ধনিয়া পাতেৰে বনোৱা পকৰি যে খুব ভাল লাগে খাবলৈ। এয়া হৈয়ে গ'ল আৰু। এতিয়া এইকেইটাও নমাই ল'লোঁ। এয়া দেখিছেনে ফ্ৰেণ্ডছ, দেখিয়ে খাওঁ খাওঁ লাগিছেনে বাৰু? ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।